ৰঞ্জন দৈমাৰী আকৌ জেললৈ যাব লগা হোৱাটো দুৰ্ভাগ্যজনক কথা, কাৰণ ৰাইজৰ চৰকাৰৰ তৰফৰ পৰা, ইভেন কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰাও, ৰাজ্য চৰকাৰৰ তৰফৰ পৰাও কোনো ধৰণৰ বাধা নিদিয়াকৈ কৰ্টে যাতে ৰঞ্জন দৈমাৰীক মুক্তি দিয়ে তাৰ কাৰণে কোনো এটা বাধা সৃষ্টি কৰা নাছিল। আৰু কিন্তু কৰ্টে আগৰ যিটো চি বি আই আদালতৰ যিটো জাজমেণ্ট সেইটোৱে ভাল ৰাখি পেলাই ৰঞ্জন দৈমাৰীক আকৌ জেললৈ পঠাইছে। যেতিয়া মাননীয় আদালতে যিখিনি বাৰ্ডিক দিয়ে তাৰ বিৰুদ্ধে কোনেও যাব নোৱাৰে। কিন্তু মই কি ক'ব বিচাৰিছোঁ, এইটো পৰ্যায়টো ইয়াতে শেষ হোৱা নাই, আকৌ বেলেগ পৰ্যায় আছে, সুপ্ৰিম কোৰ্টলৈ যাব পাৰে, আকৌ তাৰ কাৰণে কাম কৰিব লাগিব। আমাৰ বি টি চি চৰকাৰৰ পৰা প্ৰমোদ বড়ো ডাঙৰীয়াই এইটো সম্পৰ্কে অলৰেডি কৈছে যে ৰঞ্জনক মুকলি কৰিবৰ কাৰণে যি পথ মানে ব্যৱস্থা ল'ব লাগে কাউঞ্চিল চৰকাৰৰ পৰা সহায় সহযোগিতা আগবঢ়াই যাব। ময়ো কেবিনেট মিনিষ্টাৰ হৈ মুখ্যমন্ত্ৰীৰ লগত বহুতবাৰ আলোচনা কৰিছিল আৰু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কোনো বাধা নিদিয়ে বা বাধা নিদিয়াকৈ ৰঞ্জনৰ মুক্তি যাতে মানে সহজ হৈ যায় তাৰ কাৰণে ব্যৱস্থাও কৰিছিল। কিন্তু কোৰ্টে কি বিচাৰ কৰিলে, গুৱাহাটী হাইকোৰ্টে চি বি আই কোৰ্টৰ যিটো জাজমেণ্ট ৰায় সেইটোকে ভাল ৰাখি পেলাই আতি এই ব্যৱস্থা কৰিছে। আমিও বিচাৰোঁ যিয়ে নহওক মানুহজন কোনোবা দশত আজি জেলত বন্দী হৈ আছে, তথাপিও তেওঁ মানে ইতিমধ্যে 12 বছৰ জেলৰ ভিতৰতে কটালে, তাৰ মানে যিটো জেল পিৰিয়ড 12 ইয়াৰ্ছ হৈ গ'ল। তেনে ক্ষেত্ৰত মানৱতাৰ ছাত্ৰতে হওক বা কিবা ছাত্ৰতে হওক, আজি শান্তি চুক্তিৰ মানে এজন ছাত্ৰ চুক্তি স্বাক্ষৰকাৰী হিচাপে তেওঁ এই অঞ্চলত শান্তি অনাৰ ক্ষেত্ৰত তেওঁৰো অৱদান আছে, যিহেতু মুক্তি পোৱাটো আমি চবেই বিচাৰিছিলোঁ।